আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, যোৰহাটৰ পৰা অৰুণাচল প্ৰদেশৰ মেচুকা অভিমুখে গৈ থকা অৱস্থাত পৰহিৰে পৰা সন্ধানহীন হৈ থকা AN-32 বিমানখনৰ সন্ধানত আজি পুৱাৰে পৰা পুনৰ অভিযান আৰম্ভ। অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ আইন শৃংখলা পৰিস্থিতি সন্দৰ্ভত চাৰিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে কালি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গুৰুত্বপূৰ্ণ আলোচনা। অসমতো আজি বিশ্বজনীন ভাতৃত্ববোধ আৰু প্ৰেমৰ বাণীৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ ব্যাপক উলহ মালহেৰে পালন। ঈদগাহ মৈদানসমূহত পুৱাৰে পৰা সমূহীয়া নামাজত ভালেসংখ্যক লোকৰ অংশগ্ৰহণ। বায়ু প্ৰদূষণ ৰোধ কৰাৰ মূল বিষয়বস্তুৰে আজি বিশ্ব পৰিৱেশ দিৱস পালন আৰু নিপা ভাইৰাছক লৈ কেন্দ্ৰীয় চৰকাৰৰ পৰা লাভ কৰা নিৰ্দেশৰ পাছতে অসমতো স্বাস্থ্য বিভাগৰ ব্যাপক সতৰ্কতা। যোৰহাটৰ পৰা অৰুণাচল প্ৰদেশৰ মেচুকা অভিমুখে গৈ থকা অৱস্থাত পৰহিৰে পৰা সন্ধানহীন হৈ থকা AN-32 বিমানখনৰ সন্ধানত আজি পুৱাৰে পৰা পুনৰ অভিযান আৰম্ভ কৰা হৈছে। বতৰ আৰু সূৰ্যাস্তৰ পৰিপ্ৰেক্ষিতত হেলিকপ্তাৰৰ সহায়ত চলোৱা অভিযান কালি সন্ধিয়া বন্ধ কৰা হৈছিল। নৌসেনাই উচ্চ প্ৰযুক্তিসম্পন্ন দীৰ্ঘ দূৰত্বৰ বিমান P-8Iৰ সহায়ত কালি সন্ধিয়াৰ ভাগলৈকে অভিযান চলাই যদিও এই পৰ্যন্ত বিমানখনৰ কোনো সুংসূত্ৰ লাভ কৰা নাই। ইফালে অভিযানত ব্যৱহাৰ কৰা দুখন SU-30 বিমানৰ ভিতৰত এখনেৰে কালি নিশাৰ ভাগতো অভিযান চলোৱা হয়। উল্লেখযোগ্য যে ভাৰতীয় বায়ুসেনাই কালি পুৱাৰে পৰা দুখন MI-17 আৰু AHL হেলিকপ্তাৰৰ লগতে ITBP জোৱানৰ দলে অৰুণাচলৰ চিয়াঙৰ দুৰ্গম অঞ্চলত অভিযান চলায়। এই বিমানখনৰ উদ্ধাৰ কাৰ্যত ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোৰ কাৰ্টোছেট আৰু ৰিছেট উপগ্ৰহৰ সহায়ত অঞ্চলসমূহৰ আলোকচিত্ৰ সংগ্ৰহ কৰা হৈছে। উল্লেখযোগ্য যে যোৰহাটৰ পৰা পৰহি মেচুকা অভিমুখে যোৱা বিমানখনত পাইলটকে ধৰি 13 জন যাত্ৰী আছিল। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালি কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ আইন শৃংখলা পৰিস্থিতি সন্দৰ্ভত গুৰুত্বপূৰ্ণ আলোচনাত মিলিত হয়। এঘণ্টাতকৈও অধিক সময় ধৰি অনুষ্ঠিত এই বৈঠকত অহা 31 জুলাইত অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ বিষয়টোক লৈ বিতংভাৱে আলোচনা কৰা হয়। NRC প্ৰকাশ পোৱাৰ পিছত চিনাক্ত হোৱা বিদেশী সন্দৰ্ভত গ্ৰহণ কৰিব পৰা ব্যৱস্থা তথা এই সন্দৰ্ভত চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ সৈতে হোৱা আলোচনা সম্পৰ্কে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বিদেশ মন্ত্ৰীৰ পৰা বুজ লয়। ইফালে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত শেহতীয়াকৈ সংঘটিত উগ্ৰপন্থীৰ কুটাঘাতমূলক কাৰ্যকলাপৰ বিষয়টোৱেও এই বৈঠকত ঠাই পায়। বিদেশ মন্ত্ৰী এছ জয়শংকৰ, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন, ৰেলমন্ত্ৰী পীয়ুষ গোৱেল আৰু পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান উপস্থিত থকা বৈঠকত জম্মু কাশ্মীৰৰ সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভতো আলোচনা কৰা হয়। বিশ্বৰ বিভিন্ন স্থানৰ লগতে অসমতো আজি বিশ্বজনীন ভাতৃত্ববোধ আৰু প্ৰেমৰ বাণীৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে উলহ মালহেৰে পবিত্ৰ ঈদ উল ফিতৰ পালন কৰিছে। এমাহজুৰি ত্যাগ আৰু সংযমেৰে ৰমজানৰ ৰোজা পালনৰ অন্তত ঈদ উপলক্ষে আজি ৰাইজৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইৰ ঈদগাহসমূহত ঈদ উপলক্ষে শান্তি, ত্যাগ আৰু সমন্বয়ৰ বাণীৰে সমূহীয়া নামাজ অনুষ্ঠিত হৈছে। আটক ধুনীয়াকৈ সজাই পৰাই তোলা মছজিদ আৰু ঈদগাহসমূহত ৰাইজে ইজনে সিজনক আকোৱালি ঈদ মুবাৰক আৰু শুভেচ্ছা জ্ঞাপন কৰিছে। ইছলাম ধৰ্মী লোকসকলে নিজ নিজ গৃহত ঈদৰ অতিথিৰ লগতে আপোনজনক আপ্যায়ন কৰিবলৈ বিভিন্ন খাদ্য সম্ভাৰ প্ৰস্তুত কৰিছে। নতুন কাপোৰ পৰিধান কৰি সকলোৱে ব্যাপক উৎসাহেৰে ঈদত ভাগ লোৱাৰ লগতে আন ধৰ্মাৱলম্বী লোকসকলেও ঈদৰ অনুষ্ঠানাদিত অংশগ্ৰহণেৰে সম্প্ৰীতি আৰু ভাতৃত্ববোধৰ ভাৱধাৰা সুদৃঢ় কৰি তোলাত অৰিহণা যোগোৱা পৰিলক্ষিত হৈছে। কামৰূপ জিলাতো আজি উলহ মালহেৰে ঈদ উল ফিতৰ পালন কৰা হৈছে। ঈদ উপলক্ষে জিলাখনৰ ৰঙিয়া, কমলপুৰ, হাজো আদি বিভিন্ন অঞ্চলৰ মছজিদ আৰু ঈদগাহসমূহত পুৱাৰ ভাগত বিশ্ব শান্তিৰ দুৱাৰে সমূহীয়া নামাজ অনুষ্ঠিত হৈছে বুলি আমাৰ সংবাদদাতাই জনাইছে। ৰাজ্যপাল অধ্যাপক জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ঈদ উপলক্ষে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ লগতে সমাজৰ সকলো শ্ৰেণীৰ লোকলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। 2020 চনৰ মাৰ্চ মাহৰ ভিতৰত উত্তৰ পূব সীমান্ত ৰেলৱেৰ 50% অধিক ৰেলপথক বৈদ্যুতিকীকৰণেৰে সামৰি লোৱা হ'ব। উত্তৰ পূব সীমান্ত ৰেলৱে এটা বিবৃতিত প্ৰকাশ কৰা মতে ইতিমধ্যে বিভিন্ন স্তৰত বৈদ্যুতিকীকৰণৰ বাবে বিতং প্ৰকল্প প্ৰতিবেদন যুগুতোৱাৰ কাম অব্যাহত আছে। যোৱা 2 বছৰত উত্তৰ পূব ৰেলৱেৰ অধীনৰ ৰেলপথসমূহৰ বৈদ্যুতিকীকৰণে বিশেষ গতি লাভ কৰিছে বুলি উল্লেখ কৰি বিবৃতিটোত কোৱা হৈছে যে পৰৱৰ্তী 1 বছৰত 6000ৰো অধিক ৰেলপথক বৈদ্যুতিকীকৰণেৰে সামৰি লোৱা হ'ব। ইতিমধ্যে 534 কিলোমিটাৰ ৰেলপথত বৈদ্যুতিকীকৰণ সম্পূৰ্ণ হৈছে। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আজি বিশ্ব পৰিৱেশ দিৱস। সমগ্ৰ বিশ্বৰ লগতে অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে এই দিৱস উদযাপন কৰা হৈছে।
পৰিৱেশ সুৰক্ষিত কৰিবলৈ বিশ্বজুৰি সজাগতা সৃষ্টিৰ উদ্দেশ্যে 1974 চনৰ পৰাই ৰাষ্ট্ৰসংঘই আজিৰ দিনটো বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰি আহিছে। বিশ্বৰ 100খনৰো অধিক দেশে আজি এই দিৱস উদযাপন কৰিছে। এটা নিৰ্দিষ্ট বিষয় লৈ প্ৰতি বছৰে পালন কৰা এই দিৱসৰ এই বছৰৰ মূল বিষয় হৈছে বায়ু প্ৰদূষণ ৰোধ কৰোৱা হওক। বিশ্ব স্বাস্থ্য সংস্থাৰ মতে প্ৰতি বছৰে বায়ু প্ৰদূষণৰ ফলত 70 লাখ লোকৰ মৃত্যু হয়, অৰ্থাৎ প্ৰতি ঘণ্টাত 800 জন লোকৰ মৃত্যু হয়। আনহাতে বিশ্বৰ 93% শিশুৱে উচ্চ মাত্ৰাত হানিকাৰক পদাৰ্থ থকা বায়ু সেৱন কৰাৰ বাবে প্ৰতি বছৰে 6 লাখ শিশুৰ অকাল মৃত্যু হয়। অসম চৰকাৰে শিলচৰৰ আৰক্ষী পেৰেড গ্ৰাউণ্ডত কেন্দ্ৰীয়ভাৱে বিভিন্ন কাৰ্যসূচীৰে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰিছে। অনুষ্ঠানত মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সন্মানীয় অতিথি হিচাপে বন আৰু পৰিৱেশ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই অংশগ্ৰহণ কৰিব। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী নৱ কুমাৰ দলে এই অনুষ্ঠানত বিশেষ অতিথি হিচাপে উপস্থিত থাকিব। আজি বিয়লি অনুষ্ঠিত হ'বলগীয়া মূল অনুষ্ঠানৰ লগত সংগতি ৰাখি গছপুলি ৰোপণ আৰু পৰিৱেশ বিষয়ক প্ৰদৰ্শনীৰ লগতে কালি এটা বাইক ৰেলীও উলিওৱা হয়। অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ তৰফৰ পৰাও গোলাঘাট জিলা প্ৰশাসন আৰু দেৱৰাজ ৰয় মহাবিদ্যালয়ৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া বিশ্ব পৰিৱেশ দিৱসৰ কাৰ্যসূচীত বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত আৰু কৃষি আৰু পশুপালন মন্ত্ৰী অতুল বৰা উপস্থিত থাকিব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন গোলাপ শইকীয়াৰ পৰা। আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে নিৰ্মল বায়ু আমাৰ অধিকাৰ শিৰোনামেৰে দৈনিক অসম কাকতে গছপুলি ৰোপণৰ এখন সুন্দৰ আলোকচিত্ৰ প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। সন্ধান পোৱা হোৱা নাই বায়ুসেনাৰ AN-32 বিমানখন। এই বিষয়ত আওপুৰণি বিপদ সংকেত জ্ঞাপক যন্ত্ৰই একো কাম কৰা নাই বুলি দৈনিক অসম, দৈনিক অগ্ৰদূত, অসমীয়া প্ৰতিদিন, আছাম ট্ৰিবিউন, টাইমছ অব ইণ্ডিয়া, নিয়মীয়া বাৰ্তা, আমাৰ অসম, দৈনিক জনমভূমি, চেণ্টিনেল আদি কাকতে মুখ্য বাতৰি প্ৰকাশ কৰিছে। দেশজুৰি প্ৰৱৰ্তন কৰক একক শিক্ষা ব্যৱস্থা। এই বিষয়ত উচ্চতম ন্যায়ালয়ে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহক কঠোৰ নিৰ্দেশ দিয়া সম্পৰ্কত অসমীয়া খবৰ কাকতে প্ৰধান বাতৰি প্ৰকাশ কৰিছে। লোকসভা নিৰ্বাচনত ব্যয় 60,000 কোটি, বিশ্বৰ সৰ্বকালৰ ব্যয়বহুল নিৰ্বাচন 2019 বুলি দৈনিক অগ্ৰদূত কাকতে গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ কৰিছে। আজি পবিত্ৰ ঈদ উল ফিতৰ, এই বিষয়ে সকলোবোৰ কাকতে ভিন ভিন শিৰোনামেৰে বাতৰি প্ৰকাশ কৰিছে। নিবনুৱাক আম্মসংস্থাপনত চৰকাৰৰ চূড়ান্ত ব্যৰ্থতা, এই শিৰোনামেৰে নিয়মীয়া বাৰ্তাই মুখ্য বাতৰি প্ৰকাশ কৰিছে। ৰিজাৰ্ভ বেংকৰ প্ৰতিবেদনত উদ্বেগজনক তথ্য, মাত্ৰ এবছৰত ভাৰতৰ বেংকত 71,500 কোটি টকাৰ প্ৰবঞ্চনা, এই বিষয়ে আমাৰ অসম কাকতে বিশেষ বাতৰি প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য গুৰুত্বপূৰ্ণ বাতৰিৰ ভিতৰত আছে ICC বিশ্বকাপ ক্ৰিকেটত আজি ভাৰতৰ অভিযান, জগদীশ ভূঞা আৰু জয়ন্ত মল্লবৰুৱা কেবিনেট মৰ্যাদা, সামৰিক মৰ্যাদাৰে শ্বহীদ নীৰজ ছেত্ৰীৰ শেষকৃত্য সম্পন্ন ইত্যাদি। এয়াই হৈছে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক সংগীতা শৰ্মাৰ পৰা। ধন্যবাদ গোলাপ। কেন্দ্ৰীয় চৰকাৰে নিপা ভাইৰাছক লৈ দেশৰ অন্যান্য ৰাজ্যৰ লগতে অসম চৰকাৰলৈও জাৰি কৰা জৰুৰী নিৰ্দেশৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনত ব্যাপক সতৰ্কতা জাৰি কৰা হৈছে। কেৰালাৰ এজন 23 বছৰীয়া ছাত্ৰ নিপা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱাৰ পাছতে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে নিপা ভাইৰাছ সন্দৰ্ভত কালি নতুন দিল্লীত এখন উচ্চস্তৰীয় বৈঠকত মিলিত হৈ সকলো ৰাজ্যলৈ জৰুৰী নিৰ্দেশ জাৰি কৰে। ইতিমধ্যে নিপা ভাইৰাছ সন্দৰ্ভত যিকোনো তথ্য পৰ্যবেক্ষণ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এটা 6-জনীয়া দল গঠন কৰাৰ লগতে এটা নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰিছে। ইফালে অসমতো স্বাস্থ্য বিভাগে বিশেষ সতৰ্কতা অৱলম্বন কৰিছে। কেৰালাৰ পৰা অহা যিকোনো ব্যক্তিকে বিশেষ নিৰীক্ষণত ৰখাৰ ব্যৱস্থা কৰাৰ লগতে ৰাজ্য দুখনৰ মাজত অহা যোৱা কৰা কোনো লোকৰ মনত শংকা থাকিলে শীঘ্ৰে স্বাস্থ্য বিভাগৰ সৈতে যোগাযোগ কৰিবলৈ কোৱা হৈছে। স্বাস্থ্য বিভাগে প্ৰয়োজন হলে সন্দেহ থকা যিকোনো ব্যক্তিৰ তেজৰ নমুনা সংগ্ৰহ কৰি পুনেলৈ প্ৰেৰণ কৰাৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিছে। ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাত ভাৰতে আজি নিজৰ প্ৰথমখন খেলত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। ছাউদাৰ্ণ পইণ্টত ভাৰতীয় সময় অনুসৰি বিয়লি 3 বজাৰ পৰা খেলখন অনুষ্ঠিত হ'ব। আনহাতে কালি কাৰ্ডিফৰ ছোফিয়া গাৰ্ডেনছত অনুষ্ঠিত এখন খেলত শ্ৰীলংকাই আফগানিস্তানক DL পদ্ধতিত 34 ৰাণত পৰাজিত কৰে। শ্ৰীলংকাই প্ৰথমে বেট ধৰি আফগানিস্তানক 202 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিয়ে। প্ৰত্যুত্তৰত আফগানিস্তানে 41 অভাৰত DL পদ্ধতিৰে বৰ্ষা বিঘ্নিত খেলখনত 187 ৰাণৰ বিজয় লক্ষ্য আগত লৈ 32 অভাৰ 4টা বলত 152 ৰাণহে কৰে। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।